everyone. Japanese friends. Hatar mo idea. Azimata recipe agbah sa mga hindi boil. Ito ka sa kanya kiko akong order ka dyan. Sa'y kiko akong ganito ito ko lang kaya. Boil ko na lang mo yung pamante. Pani pa utala lalo. Kaya rin dyan mo yung katilo at hindi kini. জলকীয়া আদা নহৰু পেষ্ট নিমখটো দিছো সাধাৰণ হয় এতিয়া অলপ ঢাকি থ'ম 15 মিনিটমান পিছত মই ইয়াতে টেঙা দিম ঠিক আছে তেতিয়াহ'লে ভিডিঅ'টো চাই থাকিব সকলোকে ঢাকি থৈছোঁ অলপ এই চব এটা সিজিছে আধা সিজিলে আৰু মই এতিয়া এটা টেঙা পাত দিব আধা সিজাৰ পিছত এনেকৈ টেঙা পাত দি দিব লাগিব এতিয়া মই 15 মিনিটমান উতলিব দিম মিলাই আকৌ 15 মিনিট গৰম এখন ঢাকন লগাই দিম বইলখিনি সিজিলে আৰু এতিয়া মই মান ধনিয়া কাটি দিওঁ অলপ টেষ্ট কৰি চাওঁ নিমখটো হৈছে নে নিমখটো অলপ কম হৈছে মই অলপ নিমখ দি দিওঁ ইয়াতে এনেকৈ এবাৰ বনাই খাই চাব আপোনালোকে বহুত ভাল লাগে খাই ভিন্দি এনেকৈ তাত কৰি আমনি লাগে নহয় জানো খাই ভাজি এনেকৈ বইল বনাই খাই চাব মাজে সময়ে ভাল লাগে খাই যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ বাই বাই